নমস্কাৰ বন্ধু বান্ধৱীসকল মই অন্য এটা আপ্লোগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি গৈ আছোঁ দাৰ্জিলিঙলৈ আৰু দাৰ্জিলিঙত দাৰ্জিলিংখনো কেনেকুৱা আৰু তাত কি কি সুবিধা অসুবিধা আছে আৰু বস্তুবোৰৰ প্ৰাইচ কিমান হয় আৰু কিমান খৰচতে আপোনালোকে কম খৰচতে দাৰ্জিলিং ফুৰিব পাৰিব আৰু কেনেকৈ ফুৰিব পাৰিব তাৰ সম্পূৰ্ণ ডিটেইলছ মই আজি দিম অসমৰ পৰা দাৰ্জিলিং যাবলৈ আহিবলৈ হ'লে প্ৰথমতে আপোনালোকে যিকোনো ট্ৰেইনেৰে এন জে পি ষ্টেচন আহিব নহ'লে ফ্লাইটেদি বাগডগুৰা আহিব লাগিব আৰু এন জে পি ষ্টেচনত আহিলে এন জে পি ষ্টেচনৰ বাহিৰতে দাৰ্জিলিঙৰ কাৰণে চেয়াৰিং গাড়ীবিলাক লাগিয়ে থাকে আপোনালোকৰ পাৰ হেড টু ফিফটিৰ পৰা ফ'ৰ হাণ্ড্ৰেডৰ ভিতৰত আপোনালোকে চেয়াৰিং গাড়ীবিলাক পাই যাব আৰু আপোনাৰ বাগডোগৰা এয়াৰপৰ্টৰ পৰা আপোনালোকে শিলিগুৰিৰ যি টাটা চমু ষ্টেণ্ড তালৈ আহিও আপোনালোকে কিন্তু টাটা চমু চেয়াৰিং টাটা চমু ল'ব পাৰে আৰু তাৰ চেয়াৰিং টাটাচমু প্ৰাইচ হৈছে টু ফিফটি আৰু এতিয়া আমি শিলিগুৰিৰ পৰা দাৰ্জিলিঙলৈ গৈ আছোঁ আৰু এয়া চাওকচোন দাৰ্জিলিঙৰ খুব এটা মনোমোহা দৃশ্য আমি উপভোগ কৰি পানি দাৰ্জিলিঙৰ লোকে গৈ আছোঁ আৰু সঁচাকৈ দাৰ্জিলিঙৰ একা বেকা ৰাস্তা আৰু মনোমোহা দৃশ্যবোৰ চাই সঁচাই ভাল লাগে মনটো কিবা ভাল লাগি আহে আৰু লাহে লাহে যেতিয়া দাৰ্জিলিঙৰ অভিমুখে আগবাঢ়িছোঁ ঠাণ্ডাটো কিন্তু বাঢ়ি গৈছে আৰু এতিয়া আমি কাৰচিয়াং পালোহি আৰু কাৰচিয়াঙত গাড়ীবোৰ ৰখাই আৰু গাড়ীবোৰ ৰখাওঁতে আমি এয়া গৰম গৰম ম'ম' খালোঁ এই ঠাণ্ডাত আৰু আকৌ আমি দাৰ্জিলিঙৰ অভিমুখে গৈ আছোঁ পাহাৰত থকা ওখ ওখ ঘৰবিলাকৰ মনোৰম দৃশ্য উপভোগ কৰি আৰু এতিয়া আমি দাৰ্জিলিং আহি পালোঁহি আৰু গাড়ীৰ পৰা নামিলোঁ আৰু হোটেলৰ অভিমুখে গৈ আছোঁ আমাৰ হোটেল আগতেই বুক কৰা আছিলে আৰু হোটেল বুক কৰা সময়তে এটা কথা ধ্যান দিব আপোনালোকৰ হোটেলখন মেইল ৰ'ডৰ ওচৰতে হ'ব লাগিব কাৰণ ইয়াত অ'টো ৰিক্সা একোৱেই নচলে আপুনি চবতে খোজকাঢ়িবই লাগিব নহ'লে কিন্তু বহুত দিগদাৰ হ'ব আৰু কাৰণ ইয়াৰ ৰাস্তাবোৰো বহুত হেলনীয়া আৰু খোজকাঢ়িবলৈ অকণমান এনাৰ্জি বেছি লাগে আৰু ইয়াত অটো ৰিক্সা চলাটো একেবাৰে সম্ভৱ নহয় আৰু এয়া আমাৰ লগে লগে মানুহজন লাগি আহিছে তেওঁ কৈছে যে আপোনালোকক হোটেললৈকে ৰাস্তা দেখাই দিম তাৰ কাৰণে মোক পে' কৰিব লাগিব এনেকুৱা আপোনালোকে বহুত মানুহ পাব কিন্তু আপোনালোকে তেনেকুৱা একো মানুহৰ সহায় নল'ব কাৰণ একো লাভ নাই আপোনাৰ মেপত লোকেশ্যন অন কৰিলে আপোনালোকৰ হোটেলৰ ডাইৰেকশ্যনটো দেখাই দিয়ে আৰু সেইকাৰণে আমি এনেকুৱা কোনো মানুহৰ সহায় লোৱা নাই আৰু এয়া আমি হোটেলৰ সন্মুখত পালোঁহি আৰু এয়া আমি আমাৰ হোটেলখন পালোঁহি আৰু হোটেলখন আমি মেলৰ একদমেই ওচৰত লৈছোঁ আৰু এয়া আমি চেক ইন কৰিছোঁ হোটেলত আৰু তেওঁলোকে ৱেলকাম কৰিছে আৰু এতিয়া আমাক বেলবৈয়ে ওপৰলৈ লৈ গৈছে ৰুমলৈ আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু এই আমি ৰুম পালোহি আমাক এটা ফুড দি পানি এটা হেণ্ড ৰোৱাৰ ফুড দি পানি আপোনাৰ ৱেলকাম কৰিলে আৰু প্লাছ এইখনো দিছে য'ত হোটেলৰ নাম লিখা আছে এইখন এনেকুৱা আমাক ৱেলকাম কৰিলে আৰু সেয়া মাও মা বেয়া হেপি আৰু এনেকে ৱেলকাম কৰাৰ কাৰণে খুলি লওক মা আৰু মই হোটেলৰ ৰুমত আৰু এয়া আপোনালোকক ৰুমটো দেখাইছো ইয়াতে লাগেজ থ'বলৈ জেগা আছে ইয়াতে দুটা পানী বটল টি কফি আৰু ইলেক্ট্ৰিক কেটল দিয়া আছে চাহৰ কাৰণে চব গোটেইখিনি চাহ কফিৰ কাৰণে আৰু ইয়াতে আপোনাৰ বস্তু থ'বলৈও জেগা আছে আৰু এইটো হৈছে বাথৰুমটো বাথৰুমটো যথেষ্ট ডাঙৰ ইয়াতে আপোনাৰ বাথ টাউল দিয়া আছে আৰু ইয়াতে হেণ্ড আপোনাৰ চাবোন চেম্পু কোম আৰু টুথপেষ্ট ব্ৰাছ চব সকলোখিনিয়ে দিয়া আছে আৰু ইপিনে আপোনাৰ চেয়াৰ টেবুল আছে আৰু টিভি আৰু ৰুমটো যথেষ্ট ডাঙৰ আৰু ক্লিন হয় আৰু প্লাছ আপোনাৰ মেল ৰ'ডৰ ওচৰত আছে মেল ৰ'ডৰ ওচৰত ৰুমবিলাক ল'ব মই আগতেও কৈছোঁ কাৰণ মেল ৰ'ডৰ ওচৰত ল'লে আপোনালোকৰ বহুতখিনি সুবিধা হ'ব আৰু যদি দূৰত হোটেলখন লয় আপোনালোকৰ কিন্তু বহুত দিগদাৰ হ'ব বহুত অসুবিধা হ'ব কাৰণ আপুনি মেইন ৰোডতে শ্বপিঙৰ পৰা ষ্টাৰ্ট কৰি পেনি আপোনাৰ গাড়ী বুক কৰা নেক্সট ডেৰ কাৰণে চব মেইন ৰ'দতে হয় সেইটো কাৰণে কৈছোঁ আৰু এয়া মেইন ৰ'দত আমি আমি এতিয়া ওলাই আহিছোঁ হোটেলৰ পৰা আৰু চাওকচোন বহুত ক্লিন হয় আৰু ইয়াতে আপোনাৰ ঘূৰাও আছে আপুনি ঘূৰাৰ ৰাইডো ল'ব পাৰে আৰু ইয়াতে আহি পেনি বহিলে এনেই মনটো ভাল লাগি আহে ইয়াত বহুত মানুহে বহি আছে আৰু ইয়াৰ পিছতে আমি ঘৰৰ সকলো কাৰণে গৰম কাপোৰ ল'লোঁ ইয়াতে আপোনাৰ চুৱেটাৰ জেকেটবিলাক ভাল দামতে পোৱা যায় আৰু আমি ইয়াতে শ্বপিং কৰিলোঁ ইয়াৰ পিছতে আমি নেক্সট ডেৰ কাৰণে গাড়ী বুক কৰাবৰ কাৰণে গ'লোঁ তাত গম পালোঁ তাত গৈ পিনি গম পালোঁ যে ইয়াত পেকেজ চিষ্টেম আছে মৰ্ণিং পেকেজত তিনিটা লোকেশ্যন আছে টাইগাৰ হিল বাতাচী আলোক কোমনষ্ট্ৰী আৰু ইয়াৰ প্ৰাইচ হৈছে পোন্ধৰশ টকা মিক্সড পইণ্টত আছে জাপানিজ টেম্প'ল পেচপাগুডা জু এইচ এম আই মিউজিয়াম ৰোপৱে টি গাৰ্ডেন আৰু টেনজিং ৰক আৰু ইয়াৰ আপোনাৰ ইয়াতে প্ৰাইচ হৈছে পোন্ধৰশ টকা আৰু ইয়াৰ পিছতে স্পেচিয়েল পইণ্ট আছে ৰক গাৰ্ডেন আৰু গংগামায়া পাৰ্ক ইয়াৰো প্ৰাইচ হৈছে পোন্ধৰশ টকা এইকেইটা কিন্তু বেলেগ বেলেগ আপোনাৰ পেকেজ হয় আপুনি এটা এটাকেও কৰিব পাৰে বা একেলগে কৰিলে আপোনাৰ ট'টেল আপোনাৰ যদি বেলেগ বেলেগকৈ কৰে ইয়াৰ প্ৰাইচ পৰিব চাৰে চাৰি হাজাৰ টকা যদি একেদিনাখনেই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াৰ প্ৰাচ প্ৰাইচ পৰিব চাৰি হাজাৰ টকা আৰু আমি ইয়াতে ডিচাইড কৰিলোঁ যে আমি দুদিনত ফিনিছ কৰিম আৰু তাৰ কাৰণে আমি চাৰে চাৰি হাজাৰ টকা পে' কৰিম কাৰণ এদিনতে ইমানখিনি জেগা কভাৰ কৰা সম্ভৱ নহয় আৰু ফুৰিবলৈ আহি পানী ইমান ভাগৰে যোগৰে জেগাবিলাক চাই পানিও ভাল নালাগিব সেইটো কাৰণে আমি ডিচাইড কৰিলোঁ যে আমি দুদিনতে কমপ্লিট কৰিম আৰু আমি নেক্সট ডে' আপোনাৰ মৰ্ণিং আৰু মিক্স পেকেজ আমি ল'লোঁ নেক্সট ডেৰ কাৰণে আৰু ৰাতিপুৱা চাৰিটা বজাতে আমি ওলাব লাগিব আৰু আপোনালোকক নেক্সট ভিডিঅ'টো দেখাম যে আমি ৰাতিপুৱা চাৰিটা বজাতে ক'তনো গ'লোঁ আৰু জেগাবোৰ কেনেকুৱা ধৰণৰ আৰু সেইবিলাক চাবৰ কাৰণে আপোনালোকে নেক্সট ভিডিঅ'টো নিশ্চয় চাব তাত কিন্তু বহুত ভাল ভাল লোকেশ্যন আৰু এইবিলাক দেখিবলৈ পাব আৰু এয়া আমি আন্ধাৰে মুধাৰে ক'লৈ গ'লোঁ সেয়াও গম পাব আৰু ইয়াতে মই মোৰ ব্লগটো শেষ কৰিছোঁ মোৰ চেনেলটোলৈ অহাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ সকলোৱে ভালে থাকক